বন্ধু বান্ধৱীসকল PNRD অসম অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগ অসমৰ ফালৰ পৰা যি ৩৭৭টা পদ মুকলি হৈছে সেই পদসমূহৰ অনলাইন আবেদন যোৱাকালিৰে পৰা আৰম্ভ হৈছে আৰু যোৱাকালি অকণমান ছাৰ্ভাৰৰ প্ৰব্লেমৰ কাৰণে হয়তো বহুতো বন্ধু বান্ধৱী এপ্লাই কৰিব পৰা নাছিলে। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম কেনেকৈ আপোনালোকে নিজৰ মোবাইলত অনলাইন আবেদন কৰিব। ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত দেখুৱাই যাম, তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। তো বন্ধু বান্ধৱীসকল ডেছক্ৰিপশ্যনত ডাইৰেক্ট অনলাইন আবেদন কৰাৰ লিংকটো দি দিছোঁ। লিংকটোত ক্লিক কৰি ডাইৰেক্টলি আপোনালোকে এই পেজটোলৈকে আহিব। ইয়াতে অনলাইন আবেদন কৰিব পাৰিব আৰু অনলাইন আবেদন আৰম্ভ হৈছে যোৱা ২৭ জানুৱাৰীৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 10 ফেব্ৰুৱাৰী। তাৰ আগতে এপ্লাই কৰিব যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড। আৰু এই পদসমূহত আবেদন কৰিবলৈ মাথো মেট্ৰিক পাছ হ'লে আবেদন কৰিব পাৰিব। আৰু ইয়াতে বহুকেইখন ডিষ্ট্ৰিক্ট দিয়া আছে, নিজৰ ডিষ্ট্ৰিক্ট অনুযায়ী আপোনালোকে ইয়াতে এপ্লাই কৰিব। যদি আপুনি বৰপেটাৰ পৰা হয় তেনেহ'লে এপ্লাই লিংকত ক্লিক কৰিব। ঠিক আছে, যদি বঙাইগাঁৱৰ হয় তেনেহ'লে এই এপ্লাই লিংকটোত ক্লিক কৰিব। নিজৰ ডিষ্ট্ৰিক্টখন চাই ইয়াতে এপ্লাই কৰিব। আৰু যদি আপোনাৰ ডিষ্ট্ৰিক্টখন ইয়াতে নাই তেনেহ'লে লাষ্টৰ যিটো পোষ্ট আছে 127 নম্বৰত গ্ৰেড 4 পিয়ন ষ্টেট হেডকোৱাৰ্টাৰ্ছ, এই পোষ্টটোত আপুনি এপ্লাই কৰিব পাৰে, নাইবা ওচৰৰ ডিষ্ট্ৰিক্টখনত আপুনি এপ্লাই কৰিব পাৰে। চাওক, যিহেতু মই মৰিগাঁৱৰ কেণ্ডিডেট হয়, মৰিগাঁৱৰ পৰা বিলং কৰোঁ, সেইকাৰণে মই এপ্লাই লিংকত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ ইয়াতে অ'পেন হৈ আহিব। চাওক, লগইন ফৰ্ম। যিহেতু মই নতুনকৈ এপ্লাই কৰিছোঁ সেইকাৰণে অকণমান তললৈ গ'লে দেখা পাব নিউ ইউজাৰ ৰেজিষ্টাৰ হিয়াৰ। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে নতুন এটা পেজ ইয়াতে অ'পেন হৈ আহিব। তাৰ পাছত চাওক, প্ৰথমতে আপোনাৰ ফাৰ্ষ্ট নেমটো ইয়াতে দিব লাগিব। আপোনাৰ প্ৰথম নামটো দিব। তাৰ পাছত যদি আপোনাৰ মিডিল নেম আছে মিডিল নেমটো ইয়াতে দিব, আৰু যদি মিডিল নেম নাই দিব নালাগে। তাৰ পাছত আপোনাৰ লাষ্ট নেমটো ইয়াতে টাইপ কৰিব। ঠিক আছে, কৰাৰ পাছত এটা ভেলিড ইমেইল আইডি ইয়াতে দিব লাগিব। যদি ইমেইল আইডি নাই আপোনালোকে বনাই ল'ব, ইমেইল আইডিটো মেণ্ডেটৰী দিবই লাগিব। তাৰ পাছত এটা ভেলিড ফোন নম্বৰ ইয়াতে দিব লাগিব। দিয়াৰ পাছত ইয়াতে যিটো কেপচা আহিছে 85+10, টোটেল হ'ব কিমান 95। তো সকলোৰে বেলেগ বেলেগ আহিব পাৰে। ইয়াতে আপুনি 95 বুলি টাইপ কৰিব। কৰাৰ পাছত এই ৰেজিষ্টাৰ যিটো অপশ্যন আছে এই অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব। ঠিক আছে, চাওক, ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পুনৰ এই পেজটো অ'পেন হ'ব। ইয়াতে লগইন ফৰ্ম বুলি আহিব, এই লগইন ইয়াতে কৰিব লাগিব। প্ৰথমতে চাওক, যিটো মোবাইল নম্বৰ আপুনি দিছিলে সেই মোবাইল নম্বৰটো ইয়াতে টাইপ কৰিব। তাৰ পাছত আপোনাৰ মোবাইল নম্বৰৰ এটা পাছৱৰ্ড আহিব, সেই পাছৱৰ্ডটো ইয়াতে টাইপ কৰিব। কৰাৰ পাছত ইয়াতে যিটো কেপচা আহিছে সকলোৰে বেলেগ বেলেগ আহিব পাৰে। মোৰ আহিছে 6+55। ঠিক আছে, 6+55 কৰিলে 61 হয়। এই কেপচাটো ইকুৱেলটো আপুনি ইয়াতে বহাই দিব। দিয়াৰ পাছত ইয়াতে যিটো লগইন অপশ্যন আছে এই লগইন অপশ্যনটোত আপুনি ক্লিক কৰিব। চাওক, লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ডাইৰেক্টলি এই পেজটো ইয়াতে অ'পেন হ'ব। অনলাইন এপ্লিকেশ্যন ফৰ্ম বুলি আহিব। প্ৰথমতে দিব লাগিব পাৰ্চনেল ইনফৰমেশ্যন, তাৰপাছত এডুকেশ্যনেল কোৱালিফিকেশ্যন দিব লাগিব, তাৰপাছত ডকুমেণ্ট আপলোড কৰিব লাগিব, তাৰপাছত ফাইনেল ছাবমিট। ঠিক আছে, চাওক, প্ৰথমতে আপুনি কোনটো পষ্টত এপ্লাই কৰিছে, মানে ডিষ্ট্ৰিক্ট ৱাইজ নে ষ্টেট ৱাইজ। যিহেতু মই ডিষ্ট্ৰিক্ট ৱাইজ কৰিছোঁ সেইকাৰণে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিলোঁ। তাৰপাছত আপোনাৰ ডিষ্ট্ৰিক্টখন ইয়াতে চিলেক্ট কৰিব। ঠিক আছে, যিহেতু মই মৰিগাঁৱৰ গ্ৰেড 4 পষ্টত এপ্লাই কৰিছোঁ সেইকাৰণে ইয়াতে মৰিগাঁও চিলেক্ট কৰিছোঁ। তাৰপাছত আপোনাৰ নামটো, ফাৰ্ষ্ট নেম, লাষ্ট নেম আৰু মিডিল নেম আহিব, ইয়াতে অলৰেডি দিয়া আছিলে। তাৰপাছত ইমেইল আইডি আহিব, তাৰপাছত ফোন নম্বৰ আহিব, তাৰপাছত আপোনাৰ দেউতাৰ নামটো ইয়াতে টাইপ কৰিব লাগিব। ঠিক আছে, তাৰপাছত আপোনাৰ মাৰ নামটো টাইপ কৰিব। তাৰপাছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে টাইপ কৰিব লাগিব। তাৰপাছত এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন ক'ৰ পৰা কৰিছিলে, আপোনাৰ মানে কোনখন ডিষ্ট্ৰিক্টৰ পৰা কৰিছিল সেইটো দিব। যদি আপোনাৰ ডিষ্ট্ৰিক্টৰ পৰা কৰিছে আপোনাৰ ডিষ্ট্ৰিক্টখন ইয়াতে দিব। তাৰপাছত ডেট অফ বাৰ্থটো ইয়াতে টাইপ কৰিব লাগিব। তাৰপাছত জেণ্ডাৰটো চিলেক্ট কৰিব, মেল নে ফিমেল। তাৰপাছত নেশ্যনেলিটি ইণ্ডিয়ান দিব। তাৰপাছত কাষ্টটো ইয়াতে চিলেক্ট কৰিব। কৰাৰ পাছত আপুনি যদি শাৰীৰিকভাৱে অক্ষম হয় তেনেহ'লে য়েছ কৰিব, যদি নহয় ন' কৰিব। ঠিক আছে, তাৰপাছত আপুনি দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছ। চাওক, প্ৰথমতে আপোনাৰ ষ্টেটখন দিব আছাম, তাৰপাছত ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব, তাৰপাছত ইয়াতে আপোনাৰ গাঁওখনৰ নাম দিব, তাৰপাছত আপোনাৰ পোষ্ট অফিচটোৰ নাম দিব, তাৰপাছত পুলিচ ষ্টেচন, তাৰপাছত দিব লাগিব আপোনাৰ পিনক'ডটো। ঠিক আছে, আৰু যদি আপোনাৰ পাৰ্মানেণ্ট আৰু কৰেছপণ্ডেণ্ট এড্ৰেছ ছেইম হয় তেনেহ'লে এই বক্সটোত টিক কৰি দিলে আপোনালোকৰ অট'মেটিকেলি ইয়াতে আহি যাব। আৰু যদি বেলেগ বেলেগ হয় তেনেহ'লে ওপৰত যেনেকৈ ফিল আপ কৰিছোঁ ঠিক তেনেদৰে আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব। ঠিক আছে, সকলোবোৰ ফিল আপ কৰাৰ পাছত ইয়াতে নেক্সট যিটো অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰিব। চাওক, নেক্সট অপশ্যনটো ক্লিক কৰাৰ লগে লগে এই পেজটো পুনৰ অ'পেন হ'ল। ইয়াতে চাওক, পাৰ্চনেল ইনফৰমেশ্যন আমাৰ ভৰোৱা হৈ গ'ল। এতিয়া ভৰাব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন। চাওক, ইয়াতে SSLC পাছ দিছে অনলি। ঠিক আছে, ইয়াতে প্ৰথমতে আপুনি বৰ্ড বা কাউন্সিলটো চিলেক্ট কৰিব। যদি সেৱা হয় সেৱা দিব, CBSE হ'লে CBSE দিব, আৰু আদাৰ্ছ হ'লে আদাৰ্ছ দিব। যিহেতু মই সেৱাৰ পৰা পাছ কৰিছোঁ সেৱা দিছোঁ। তাৰপাছত ইয়াতে স্কুলখনৰ নামটো দিব, তাৰপাছত কোন চনত পাছ কৰিছে দিব, তাৰপাছত আপোনাৰ মেট্ৰিক পাছৰ সময়ত আপোনাৰ পাৰ্চেণ্টেজ কিমান আছিলে সেইটো দিব। দিয়াৰ পাছত ইয়াতে যিটো নেক্সট অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰিব।
চাওক নেক্সট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ল। ইয়াতে পাৰ্চনেল ইনফৰমেশ্যন দিয়া হৈ গ'ল, তাৰপাছত এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া হৈ গ'ল। এতিয়া আপলোড কৰিব লাগিব ডকুমেণ্ট, ঠিক আছে। আৰু কি ডকুমেণ্ট আপলোড কৰিব লাগিব মই কৈছোঁ। ইয়াতে চাওক, প্ৰথমতে পাছপৰ্ট চাইজ ফটো আপলোড কৰিব লাগিব, তাৰপাছত ছিগনেচাৰ, তাৰপাছত এইজ প্ৰুফ চাৰ্টিফিকেট আপলোড কৰিব লাগিব। এইজ প্ৰুফ চাৰ্টিফিকেটত আপুনি মেট্ৰিকৰ এডমিটখন নাইবা বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব পাৰে। তাৰপাছত SSLC পাছ মাৰ্কশ্বিট আপলোড কৰিব লাগিব, তাৰপাছত মেট্ৰিকৰ পাছ চাৰ্টিফিকেট আপলোড কৰিব লাগিব, তাৰপাছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপলোড কৰিব লাগিব, আৰু লাষ্টত কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব। আৰু যিসকল কেণ্ডিডেট জেনেৰেল কেণ্ডিডেট হয় তেওঁলোকে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব নালাগে, ঠিক আছে। আৰু ডকুমেণ্টৰ চাইজ মেক্সিমাম হ'ব লাগিব 300 KB। 300 KB ওপৰত হ'ব নোৱাৰিব, আৰু যদি তলত হয় কোনো কথা নাই, ঠিক আছে। চাওক, প্ৰথমতে ইয়াতে আপুনি চুজ ফাইল অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ গেলেৰীটো ইয়াতে অ'পেন হ'ব, ঠিক আছে। তো গেলেৰীৰ পৰা আপোনাৰ ফটোখন ইয়াতে আপলোড কৰিব। তাৰপাছত আপলোড কৰিব লাগিব আপোনাৰ ছিগনেচাৰটো, তাৰপাছত এইজ প্ৰুফ চাৰ্টিফিকেট আপলোড কৰিব, তাৰপাছত SSLC মাৰ্কশ্বিটখন আপলোড কৰিব, তাৰপাছত পাছ চাৰ্টিফিকেট আপলোড কৰিব, তাৰপাছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপলোড কৰিব, আৰু লাষ্ট কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব, ঠিক আছে। সকলোবোৰ আপলোড কৰাৰ পাছত ইয়াতে যিটো নেক্সট অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰিব। তো চাওক, নেক্সট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অ'পেন হ'ব। ইয়াতে পাৰ্চনেল ইনফৰমেশ্যন দিয়া হৈ গ'ল, এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া হৈ গ'ল, ডকুমেণ্ট আপলোড কৰা হৈ গ'ল। এতিয়া ফাইনেল ছাবমিট কৰিব লাগিব, ঠিক আছে। আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন এনেধৰণে আহিব। ইয়াতে চাওক, যিটো পষ্টত এপ্লাই কৰিছে সেইটো আহিব, আপোনাৰ নাম, পাৰ্মানেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ আহিব, তাৰপাছত এনেকৈ ফটো আৰু ছিগনেচাৰসমূহ আহিব। চাওক, যিহেতু মই এজ এ এক্সাম্পল হিচাপেহে আপোনালোকক এনেকৈ দেখুৱাইছোঁ। আপোনালোকে এনেকৈ ফটো আৰু ছিগনেচাৰ আপলোড নকৰিব, নিজৰ ফটো বা ছিগনেচাৰ আপলোড কৰিব, ঠিক আছে। তাৰপাছত আপোনাৰ আহিব ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিব, জেণ্ডাৰ আহিব, কাষ্ট, নেশ্যনেলিটি সকলোবোৰ আহিব। তাৰপাছত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ইনফৰমেশ্যনসমূহ এনেকৈ আহিব। তাৰপাছত কি ডকুমেণ্ট আপলোড কৰিছে সেইসমূহ এনেকৈ আহিব। আৰু যদি কিবা ডকুমেণ্ট আপলোড কৰোঁতে ভুল হৈছে তেনেহ'লে আপোনালোকে ভিউ কৰি চাই ল'ব, ঠিক আছে। যদি ভুল হৈছে তেনেহ'লে প্ৰিভিউ কৰি পুনৰ আপোনালোকে আপলোড কৰিব পাৰিব বা এডিট কৰিব পাৰিব। আৰু যদি এবাৰ ফাইনেল ছাবমিট বা ফিনিছ অপশ্যনটোত ক্লিক কৰে তেনেহ'লে পুনৰ এডিট কৰিব নোৱাৰিব, ঠিক আছে। সকলোবোৰ চাই চিতি তাৰপাছত যদি সকলোবোৰ ঠিকেই আছে তেনেহ'লে আপোনালোকে ফিনিছ অপশ্যন অৰ্থাৎ ফাইনেল ছাবমিট অপশ্যনটোত ক্লিক কৰিব। আৰু ফিনিছ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড হ'ব বা এজ এ PDF হিচাপে আহিব। তাৰপাছত আপোনালোকে ডাউনলোড কৰি সেইখন প্ৰিণ্ট আউট কৰি ভালদৰে ৰাখি থ'ব। তো বন্ধু বান্ধৱীসকল, এইখিনি আছিল আপোনালোকক জনাবলগীয়া। যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক কৰক, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক, লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি কিবা অসুবিধা হয় তেনেহ'লে মোক কমেণ্ট কৰিব। তো আজিলৈ ইমানেই, পুনৰ এবাৰ লগ পাম এটা নতুন ভিডিঅ'ত। ধন্যবাদ।